হাজিৰা যিটো ধৰি লওক লাগু কৰিছিলে যে বোলে নহয় আমি 130 টকাৰ ভিতৰত এতিয়া ধৰি লওক আৰু 30 টকা তাত যোগ কৰি পেলাই 160 টকা আজিৰ ৰেটত আমাক দিয়া নাই। চৰকাৰে আমাক দিম দিমকৈ প্ৰলোভন দি আছে কিন্তু আজিলৈকে দিয়া নাই। আগৰ ওচৰতে আমাৰ হাজিৰা দিয়া সিদ্ধান্ত লৈছিলে কিন্তু নিদিয়াৰ কাৰণে আজি আমি বাধ্যতামূলকত আমি এই ৰাজ্যক লৈ আজি পদ কৰিছোঁ। আৰু যদি আমাৰ হাজিৰা এতিয়াও সোনকালে নিদিয়ে আমি নিৰ্দিষ্ট কাললৈকে ইয়াত গধুৰ আন্দোলন কাৰ্যসূচী ল'ম বুলি আমি এই সমাজৰ মাজত দাবী জনাইছোঁ। আজি আমি পদ অৱৰোধ কাৰ্যসূচী লৈছোঁ। আমাৰ বিটিচি গ্ৰুপ বা এটিচিৰ 6খন মানে 3খন বাগিচাই আজি মানে আমি পদ অৱৰোধ কাৰ্যসূচী পালন কৰিছোঁ। তাৰ আমাৰ যিটো ব্ৰাঞ্চ 6খন হোটেল হৈছে বাগান নেঘেটিং বালিজান ৰঙামাটি ৰাঙলিটিং মিছামৰা কৰোণাটিং এই 6খন বাগানে আজি আমি পদ অৱৰোধ কাৰ্যসূচী ল'বলৈ বাধ্য কৰিছোঁ। কাৰণ যোৱা বছৰ আমি 2016 চনত ঠিক এনেধৰণে এখন কাৰ্যসূচী আমি হাতত লৈছিলোঁ আৰু আমাক লেবাৰ কমিশ্যনাৰে পুলিচ প্ৰশাসনে আমাক কৈছিলে যে তোমালোকক এটা ভাল ফল ধৰিব, তোমালোকে এই অৱৰোধ কাৰ্যসূচীটো উঠাই লোৱা। আমি তেখেতসকলৰ মতে আমি কাৰ্যসূচীভাৱে উঠাই ল'লোঁ কিন্তু অথচ একো ফল নধৰাৰ কাৰণে পুনৰ আমি এই ৰাজপথলৈ আহিবলৈ বাধ্যত পৰিলোঁ।